সকলোকে নমস্কাৰ আৰু এনাৰ্জি ষ্টুডিঅ'ৰ মজিয়ালৈ স্বাগতম। আজি মোৰ ভাইটিৰ উপজা দিন। তাৰ বাবে কেক এটা বনাবলৈ বৰ মন গৈছে। কিন্তু কথাটো হ'ল যে কেক কেনেকৈ বনায় মই নাজানো, আজিলৈকে বনাই পোৱা নাই। ইফালে সি বিৰাট ধুনীয়া কেক বনায়। গতিকে আজি এই ভিডিঅ'টো বনোৱাৰ উদ্দেশ্য এটাই যে মই কিমান দূৰ সফল হওঁ মই নাজানো। সফল নহ'লে বাৰু মই ভিডিঅ'টো পষ্ট নকৰোঁ, সেইটো বেলেগ কথা। কিন্তু কথাটো হ'ল যে কেক বনাবৰ কাৰণে কি কি উপকৰণ লাগে কম বেছি পৰিমাণে মই জানিলোঁ। কোনটো বস্তু কিমান পৰিমাণে দিব লাগে, কি প্ৰচেছটো কেনেকুৱা, সেই বিষয়ে মোৰ কোনো ধৰণৰ জ্ঞান নাই। গতিকে মই সাধাৰণতে যিবোৰ উপকৰণে কেক বনোৱা হয় সেইবিলাকৰ পৰা অকণমান ফালৰি কাটি অলপ 2 নম্বৰী পদ্ধতিৰে কেক এটা বনাব পাৰি নেকি তাৰ চেষ্টা কৰিম। গতিকে এইটো মোৰ কাৰণে এটা ডাঙৰ এক্সপেৰিমেণ্ট হ'ব। সফল হওঁ বা নহওঁ, আৰু যদি সফল হওঁ নিশ্চয় মই ভিডিঅ'টো পষ্ট কৰিম, আপোনালোকে চাব পাৰিব। আৰু সেইটো কাৰণে মই ভিডিঅ'টো বনাইছোঁ। লগতে কেক বনাবলৈ কিছুমান মেচিনো থাকে, মই নাম চামো ইমান নাজানো। বিশেষকৈ বস্তুখিনি ফেটিবৰ কাৰণে যিটো মেচিন ব্যৱহাৰ কৰা হয় সেইটো বহুত গুৰুত্বপূৰ্ণ মেচিন হয়, কাৰণ নহ'লে হাতেৰে বহুত কষ্ট কৰি থাকিবলগীয়া হয়। এতিয়া সেই মেচিনটো মোৰ হাতত নাই, কিন্তু মোৰ হাতত এটা বেলেগ বস্তু আছে। গতিকে সময় অপচয় নকৰোঁ, আৰম্ভ কৰোঁ। ময়দাৰ ঠাইত মই ব্ৰেড লৈছোঁ, কাৰণ ময়দাক ফুলাবৰ বাবে নিৰ্দিষ্ট পৰিমাণৰ ছ'ডাজাতীয় বস্তু দি বিশেষভাৱে মাৰিব লাগে, যিটো মই নাজানো, আৰু ব্ৰেডত ইমানখিনি কৰাৰ প্ৰয়োজনেই নাই। এইবাৰ 3টা কণী লৈছোঁ। 3টা কণী এটা কাৰণে লৈছোঁ, এবাৰ মায়ে সৰু কেক এটা বনাওঁতে 3টা কণী লোৱা দেখিছিলোঁ। এতিয়া চেনি দিছোঁ আন্দাজমতে। আৰু এয়া আজিৰ মুখ্য আকৰ্ষণ, মোৰ গোপন অস্ত্ৰ। এইডাল তাঁৰেৰে বনাই লৈছোঁ, আপোনালোকেও বনাই ল'ব পাৰিব অতি সহজে। মাথো ব্যৱহাৰ কৰাৰ আগতে ভালদৰে বীজাণুমুক্ত কৰি ল'ব। এতিয়া কথা হ'ল ই কাম কৰিব নে নকৰে, চিটিকি নপৰিলেই হ'ল আৰু বস্তুবোৰ। এতিয়া স্লাইচবোৰ সৰু সৰুকৈ ভাঙি ইয়াত দি দিম, আৰু কমাই কমাই দিম যাতে ব্ৰেড বেছি হৈ নাযায়। দেখাততো মজা লাগিছে, বাকী কি হয় নাজানো আৰু। কেকটোৰ আকাৰ দিবলৈ মোৰ ভগা চচপেনটোৱে জোখৰ হ'ল। আৰু বাটাৰ পেপাৰ মানে একদম আচল বাটাৰ পেপাৰ লৈছোঁ। এতিয়া চচপেনটো লাহে লাহে দুবাৰমান ঠিকেচি দিলে ভিতৰৰ বতাহবোৰ কিছু পৰিমাণে ওলাই যাব। এয়া কেৰাহী পাতিলোঁ, জুই জ্বলাই লৈছোঁ। কেৰাহীত কেইটামান সৰু সৰু শিলগুটি দি দিম, যাতে কেকটো লাহে লাহে গৰম হয়। আৰু কেকটো হোৱালৈকে এতিয়া মই বনাম মেয়'নেজৰ ভায়েক। এটা কণী, অলপ চেনি আৰু অকণমান ৰিফাইন। ইয়াতে অলপ ভিনেগাৰ বা নেমু চেপি দিলেই মেয়'নেজ হৈ যাব, কিন্তু মোক বস্তুটো অকণমান পাতল কৰি লাগে। মোক অলপ গৰম পানীও লাগিব। কেকটো এবাৰ মনে মনে চাই লওঁ। দেখাততো ভালেই লাগিছে,
গৰম পানী হৈ গ'ল। এইকেইটাতো চিনি পাইছেই। বুদ্ধি এটা পাঙিছোঁ এতিয়া, হয়নে নহয়। Baby, you give me ice and fire. You're giving me wind and rain. You're some kind of butterfly. Baby, you give me midnight. You whip up my appetite. Don't leave me here high and dry. Oh, well, I don't wanna jinx it, baby, and twist myself at the spine. Don't wanna overthink it, baby. It's just twist your body and mine. Baby, you give me ice and fire. You're giving me wind and rain. You're some kind of butterfly. Baby, you give me midnight. You whip up my appetite. Don't leave me here high and dry. Oh, but I don't wanna jinx it, baby. Let's not get ahead of my time. Oh, but I don't wanna miss you, baby. So I stand up and speak just my mind. Oh, baby, you give me ice and fire. এতিয়া আপোনালোকক কেকটো অলপ ওচৰৰ পৰা ভালকৈ দেখুৱাম বোলো। Some kind of butterfly. Baby, you give me midnight. You whip up my appetite. Don't leave me here high and dry. Baby, you give me ice and fire. You're channeling wind and rain. You're some kind of butterfly. Baby, you give me midnight. কিবা বস্তুটো বেছি পেলপেলীয়া কৰি পেলালোঁ। Don't leave me here high and 1 মিনিট। oh, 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 এতিয়া তুমি চকু মুদিব লাগিব। 1 2 3 নোকোৱালৈকে নেমেলিবা। बस मेरे लिए Happy birthday to you. Happy birthday to you. Thank you. Surprise kali ya.